আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ সংবাদ সদন্তিকা। নমস্কাৰ শ্ৰোতাসকল, আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ বাতৰি বিভাগৰ সংবাদ সলন্তিকালৈ স্বাগতম জনাইছো। আজিৰ সংবাদ সলন্তিকাত শুনক, ৰাজ্যৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ সঞ্চালক ধৰ্মকান্ত মিলিৰ সৈতে হোৱা এটি সাক্ষাৎকাৰ। সাক্ষাৎ গ্ৰহণ কৰিছে মানৱ প্ৰতিম শৰ্মাই। শ্ৰীযুত মিলি ডাঙৰীয়া, আপোনাক আকাশবাণীৰ বিশেষ সংবাদ সলন্তিকা অনুষ্ঠানলৈ আদৰণি জনালো। প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছো যে বৰ্তমান লকডাউন শিথিল কৰা হৈছে, আনলক তৃতীয় পৰ্যায়ত আমি উপনীত হৈছোঁ, গতিকে ৰাজ্যখনৰ ক্ৰীড়াৰ ক্ষেত্ৰত আপুনি কি পৰিকল্পনা গ্ৰহণ কৰিছে? আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সমূহ সূত্ৰলৈ আন্তৰিক ধন্যবাদ জনাইছোঁ। ইতিমধ্যে আমাৰ অসমতো আনলক যিটো দ্বিতীয় পৰ্যায়, সেই দ্বিতীয় পৰ্যায় আৰম্ভ হৈছে। আপোনালোকে জানে যে কোভিড মহামাৰীৰ পৰিপ্ৰেক্ষিতত আমি এইবাৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ পৰা ৰেগুলাৰ যিবোৰ আমাৰ ইভেণ্ট আছে, সেই ইভেণ্টসমূহ আৰম্ভ কৰিব পৰা নাই। আমি প্ৰতি বছৰে দিল্লীত অনুষ্ঠিত ক্ষুদ্ৰ কাপ ফুটবল টুৰ্ণামেণ্টৰ বাবে দল প্ৰেৰণ কৰোঁ। এই ক্ষুদ্ৰ কাপৰ লগত জড়িত কিছুমান ৰেগুলাৰ ইভেণ্ট আছে, সেইবোৰ হ'ল বিলিক চৌধুৰী ফুটবল টুৰ্ণামেণ্ট, দেউকন মেমৰিয়েল ফুটবল টুৰ্ণামেণ্ট, নৃপেন নাৰায়ণ সিংহ গাৰ্লছ ফুটবল টুৰ্ণামেণ্ট। কিন্তু এতিয়ালৈকে ভাৰত চৰকাৰৰ পৰা কোনো ধৰণৰ কমিউনিকেশ্যন আমি পোৱা নাই, গতিকে এইবাৰ এই প্ৰতিযোগিতাসমূহ হোৱাৰ সম্ভাৱনা আমাৰ যথেষ্ট কম। ইয়াৰ উপৰিও আমি প্ৰতি বছৰে নেশ্যনেল স্কুল গেমছ ফেডাৰেশ্যনৰ কাৰণে আমি ৰাজ্যৰ পৰা দল পঠিয়াওঁ। নেশ্যনেল স্কুল গেমছৰ কাৰণে ইণ্টাৰ ডিষ্ট্ৰিক্ট এথলেটিক্স, চুইমিং, বক্সিং, ভলীবল আৰু হকী, টাইকোৱাণ্ডো, কেৰাটে, আৰ্চাৰী, জুডো আদি ইণ্টাৰ ডিষ্ট্ৰিক্ট চেম্পিয়নছ কম্পিটিশ্যনসমূহ আমি পাতোঁ। এইবাৰ নেশ্যনেল স্কুল গেমছ ফেডাৰেশ্যনৰ পৰাও আমি কোনো ধৰণৰ কমিউনিকেশ্যন পোৱা নাই, গতিকে এই ৰেগুলাৰ টুৰ্ণামেণ্টখিনি হোৱাৰ সম্ভাৱনা যথেষ্ট কম আমি দেখিছোঁ। যদি পৰিস্থিতি ঠিকে থাকে তেতিয়াহ'লে আমি অহা অক্টোবৰ মাহৰ পৰা আমাৰ কেইবাখনো কম্পিটিশ্যন আমি অনুষ্ঠিত কৰিব পাৰিম। অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই অসমৰ ক্ৰীড়াৰ এক সুস্থ বাতাবৰণ গঢ়ি তুলিবৰ বাবে আৰু সকলো পৰ্যায়ৰ খেলুৱৈ খেলত অংশগ্ৰহণৰ বাবে গ্ৰাছৰুট অলিম্পিক জি পি, ব্লক, ডিষ্ট্ৰিক্ট আৰু ষ্টেট লেভেল এক আঁচনি ঘোষণা কৰিছিল। এইবাৰ এই আঁচনিটো আমি আৰম্ভ কৰিম। অসম অলিম্পিক এছ'চিয়েশ্যনৰ তত্ত্বাৱধানত এই প্ৰতিযোগিতাসমূহ অনুষ্ঠিত হ'ব। ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশ অনুযায়ী আসাম অলিম্পিক সন্থাই এই প্ৰচেষ্টা হাতত লৈছে আৰু আসাম অলিম্পিক সন্থাৰ মাননীয় সাধাৰণ সম্পাদক শ্ৰী লক্ষ্য কোঁৱৰ ডাঙৰীয়াই তেওঁৰ যিবোৰ এছ'চিয়েশ্যন আছে এই এছ'চিয়েশ্যনসমূহৰ সৈতে বাৰ্তালাপ কৰিছে। ইয়াৰ উপৰিও আমি মুখ্যমন্ত্ৰীৰ গাঁও পঞ্চায়ত পৰ্যায়ৰ ক্ৰীড়া প্ৰতিযোগিতা, মুখ্যমন্ত্ৰীৰ মহিলা ক্ৰীড়া প্ৰতিযোগিতা, ৰাজ্যিক দিব্যাংগ সমাৰোহ, ইণ্ডিজিনাছ এণ্ড ট্ৰেডিশ্যনেল গেমছ কম্পিটিশ্যনসমূহ নৱেম্বৰ ডিচেম্বৰ মাহৰ ভিতৰত অনুষ্ঠিত কৰিম। আমি যোৱা বছৰ বহু বছৰ বিৰতিৰ পিছত খাকান আহমেদ ইণ্টাৰ ডিষ্ট্ৰিক্ট ক্ৰিকেট টুৰ্ণামেণ্ট পাতিছিলোঁ, এইবাৰো এই প্ৰতিযোগিতাখনি আমি ডিচেম্বৰ বা জানুৱাৰী মাহত অনুষ্ঠিত কৰিব পাৰিম। আৰু আপোনালোকে নিশ্চয় গম পাইছে যে এই অনিশ্চয়তাৰ মাজতে দেশৰ ক্ৰীড়া কাৰ্যসূচী অতি শীঘ্ৰে অনুষ্ঠিত কৰিব পৰা যাব বুলি কেন্দ্ৰীয় ক্ৰীড়ামন্ত্ৰী কিৰেণ ৰিজিজুৱে ঘোষণা কৰিছে। অলপতে কমনৱেলথ সদস্যভুক্ত ৰাষ্ট্ৰসমূহৰ মন্ত্ৰী পৰ্যায়ৰ এক বৈঠকত অংশগ্ৰহণ কৰি ক্ৰীড়ামন্ত্ৰীগৰাকীয়ে এই কথা ব্যক্ত কৰিছে। তেওঁ কয় যে এই পৰ্যায়ত লকডাউন নিৰ্দিষ্ট কেতবোৰ বিধি নিষেধাজ্ঞাৰ মাজেদি কিছুমান খেলৰ বাবে প্ৰস্তুতি আৰু অনুশীলন কাৰ্য চলোৱাৰ বাবে ভাৰত চৰকাৰে ইতিমধ্যে সন্মতি প্ৰকাশ কৰিছে। আমাৰ এলিট শ্ৰেণীৰ ক্ৰীড়াবিদসকল, বিশেষকৈ অলিম্পিক সম্মানময় খেলুৱৈসকলক অনুশীলন কাৰ্য ইতিমধ্যে আৰম্ভ কৰিছে। লকডাউনৰ ব্যৱস্থা শিথিলৰ এক ব্যৱস্থা হিচাপে কেন্দ্ৰীয় চৰকাৰে যোৱা 5 আগষ্টৰ পৰা মুকলি হোৱা যোগাসনৰ কেন্দ্ৰ আৰু জিমৰ কেন্দ্ৰসমূহ এলানি অধিনিয়ম ঘোষণা কৰিছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে ঘোষণা কৰা এই নিয়ম অনুযায়ী কেৱল ৰোগৰ লক্ষণ নথকা, এছিমটমেটিক, ছ'চিয়েল ডিষ্টেন্সিং মানি চলা আৰু আৰোগ্য মোবাইল এপ ব্যৱহাৰ কৰা লোকসকলেহে যোগাসন কেন্দ্ৰ আৰু জিমসমূহত অংশ ল'ব পাৰিব। 6 ফুট দূৰত্বৰ ব্যৱধান মানি চলিবলগীয়া এই কেন্দ্ৰসমূহ নিজৰ পৰিধান কৰিব লাগিব। কেন্দ্ৰসমূহত ছেনিটাইজাৰ, থাৰ্মেল স্ক্ৰিনিং থাকিব লাগিব। কেন্দ্ৰসমূহ কণ্টেইনমেণ্ট জ'নৰ ভিতৰত থাকিব নালাগিব। অসমৰ ক্ৰীড়া প্ৰেক্ষাপটৰ কথা ক'ব লাগিলে এই কথা কোৱাটো সমীচীন হ'ব যে ভাৰত চৰকাৰে দিয়া নিৰ্দেশন অনুযায়ী অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগে যাৱতীয় কামখিনি কৰি থকা হৈছে। অসমৰ অলিম্পিকগামী খেলুৱৈ হিমা দাস বৰ্তমান ভাৰতীয় ক্ৰীড়া প্ৰাধিকৰণ পাতিয়ালাত আছে, তাতে অলিম্পিকৰ বাবে অনুশীলন অব্যাহত ৰাখিছে। আন এগৰাকী খেলুৱৈ আন্তৰ্জাতিক বক্সাৰ লাভলীনা বুঢ়াগোহাঁই ঘৰতে অনুশীলন অব্যাহত ৰাখিছে। আন এগৰাকী সম্ভাৱনাময় খেলুৱৈ শিৱ থাপাও অনুশীলন অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে।
আমার রাজ্যখনৰ অন্যান্য ফ্ৰন্ট ৰেংকিং প্লেয়াৰ সকলেও ঘৰতে থাকি শাৰীৰিক সক্ষমতাৰ বাবে যাৱতীয় ব্যায়াম বা অনুশীলন অব্যাহত ৰাখিছে। আমি আমাৰ খেলুৱৈসকলক শাৰীৰিক আৰু মানসিকভাৱে সুস্থ সবল কৰি ৰাখিবৰ বাবে আমাৰ প্ৰশিক্ষকসকলে ৱেবিনাৰ, জুম কনফাৰেন্স বা ছ'চিয়েল মিডিয়াৰ যোগেদি আউটলাইন ট্ৰেইনিং আৰু কোচিঙৰ ব্যৱস্থা অব্যাহত ৰাখিছোঁ। হয়, শ্ৰীযুত মিলি ডাঙৰীয়া, আপুনি কেন্দ্ৰীয় ক্ৰীড়ামন্ত্ৰীৰ সৈতে হোৱা বাৰ্তালাপৰ বিষয়ে জনালে যে আমি যে তথ্য লাভ কৰিছিলোঁ, কেন্দ্ৰীয় চৰকাৰে প্ৰতিখন ৰাজ্যকে এবিডেভিট খেলৰ ওপৰত গুৰুত্ব আৰোপ কৰিবলৈ কৈছিলে। গতিকে এই ক্ষেত্ৰত অসমক কি নিৰ্দেশনা দিয়া হৈছে যে অসমে এবিধ খেলৰ ওপৰত গুৰুত্ব আৰোপ কৰা উচিত? হয়, ভাৰত চৰকাৰে ক্ৰীড়ামন্ত্ৰী কিৰেণ ৰিজিজুৱে ভাৰতক যাতে 2024 চনৰ ভিতৰত বৃহৎ স্পৰ্টিং ছুপাৰ পাৱাৰ হিচাপে প্ৰতিষ্ঠা কৰিব পাৰে আৰু 2024 চনৰ অলিম্পিকত যাতে সৰ্বশ্ৰেষ্ঠ ফলাফল দেখুৱাব পাৰে তাৰ বাবে ওৱান ষ্টেট ওৱান গেম পলিচি ঘোষণা কৰিছে। ইয়াত 14টা স্পৰ্টছ ডিচিপ্লিন আইডেণ্টিফাই কৰিছে। এই ডিচিপ্লিন কেইটা দুটা পৰ্যায়ত তেওঁ প্ৰায়োৰিটাইজ ভাগ কৰিছে। প্ৰথম পৰ্যায়ত হ'ল আৰ্চাৰী, বক্সিং, শ্বুটিং, বেডমিণ্টন, ৰেচলিং, হকী, ৱেইট লিফটিং, চাইক্লিং আৰু এথলেটিক। ইয়াৰ পৰা যিটো ছেকেণ্ড প্ৰায়োৰিটি আছে সেইটো হ'ল টেবুল টেনিছ, জুডো, চুইমিং আৰু ফেন্সিং। এই পলিচিটো এইটো কাৰণেই কৰা হৈছে যে সকলো খেলতে আমাৰ মেডেল পোৱাৰ প্ৰস্পেক্ট যথেষ্ট কম। কিছুমান খেল আছে য'ত আমাৰ মেডেল পোৱাৰ প্ৰস্পেক্ট যথেষ্ট বেছি। চাইনাত এই পলিচিটো আছে। চাইনা বিশেষকৈ কেইটামান খেলৰ ওপৰত গুৰুত্ব দিয়ে। এই খেলসমূহ হ'ল চুইমিং, শ্বুটিং, ৱেইট লিফটিং, টেবুল টেনিছ, জিমনাষ্টিক আৰু বক্সিং। কেইটামান খেলৰ ওপৰত গুৰুত্ব দি আজি চাইনা বিশ্বত স্পৰ্টিং ছুপাৰ পাৱাৰ হিচাপে প্ৰতিষ্ঠা লাভ কৰিছে। গতিকে ভাৰতবৰ্ষতো নিজকে স্পৰ্টিং ছুপাৰ পাৱাৰ হিচাপে গঢ়িবৰ বাবে কেইটামান খেলৰ ওপৰত গুৰুত্ব দিয়া হৈছে। তাৰ সামান্তৰালভাৱে বাকী খেলসমূহো আগুৱাই লৈ যাব লাগিব। আমি অসম চৰকাৰৰ তৰফৰ পৰা ভাৰত চৰকাৰক ওৱান ষ্টেট ওৱান গেম হিচাপে প্ৰথম অগ্ৰাধিকাৰ ফুটবল আৰু বক্সিং প্ৰস্তাৱ দাখিল কৰিছোঁ। কাৰণ আপোনালোকে জানে যে ইতিমধ্যে আমাৰ ইয়াত ফুটবল আৰু বক্সিং একাডেমী আমি অসম চৰকাৰৰ ক্ৰীড়া যুৱ কল্যাণ বিভাগৰ পৰা চলাই আছোঁ আৰু ভাৰত চৰকাৰে এই পলিচি অন্তৰ্ভুক্ত কৰিলে আমাৰ ইয়াৰ ফুটবল আৰু বক্সিং খেলুৱৈ উপকৃত হ'ব। বক্সিঙত আমাৰ যথেষ্ট পটেঞ্চিয়েল আছে। লাভলীনা বৰগোহাঁই ইতিমধ্যে অলিম্পিক কোৱালিফাই হৈছে। শিৱ থাপাও অলিম্পিকৰ দৌৰত আছে। অসমৰ ফুটবল খেলুৱৈ হৰিচৰণ নাৰ্জাৰীৰ বিনীত ৰায় ভাৰতীয় ফুটবল দলৰ নিয়মীয়া খেলুৱৈ। গতিকে এই আঁচনিৰ দ্বাৰা অসমক অন্তৰ্ভুক্ত কৰিলে অসম ৰাজ্যখন যথেষ্ট উপকৃত হ'ব। এই ক্ষেত্ৰত এইটো উল্লেখ কৰাটো সমীচীন হ'ব যে ভাৰত চৰকাৰৰ ক্ৰীড়া মন্ত্ৰালয়ে ওৱান ফেমিলি ওৱান প্লেয়াৰ আঁচনিৰ কথা চিন্তা কৰিছে। প্ৰত্যেকটো পৰিয়ালৰ পৰা যদি এজন খেলুৱৈ থাকে তেন্তে সমাজত ক্ৰীড়াৰ সুস্থ পৰিৱেশ গঢ়ি তোলাৰ ক্ষেত্ৰত ইতিবাচক পদক্ষেপ হ'ব আৰু ক্ৰীড়া ক্ষেত্ৰলৈ বৈপ্লৱিক পৰিৱৰ্তন আনিব। হয়, আপুনি নতুন তথ্য আমাৰ শ্ৰোতাসকলৰ আগত দাঙি ধৰিলে যে ওৱান ষ্টেট ওৱান স্পৰ্টৰ বাবে অসমে বক্সিং আৰু ফুটবলৰ বাবে আবেদন জনাইছে। গতিকে আমি এই সিদ্ধান্তত আহিব পাৰোঁ যে পৰৱৰ্তী পৰ্যায়ত হয়তো বক্সিং বা হয়তো ফুটবলক অসমক অগ্ৰাধিকাৰ হিচাপে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰাৰ সম্ভাৱনা আছে, নহয় জানো? হয় হয়। শ্ৰীযুত মিলি ডাঙৰীয়া, আন এক প্ৰসংগলৈ আহোঁ যে অসমে কিছুদিন পূৰ্বে অতি সফলতাৰে খেলো ইণ্ডিয়া আয়োজন কৰিলে। গুৱাহাটীত বা অসমৰ অইন ঠাইতো আন্তঃৰাষ্ট্ৰীয় খেল অনুষ্ঠিত কৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছিলে। অৱশ্যে সেয়া কোভিড পৰিস্থিতিৰ পূৰ্বে আছিলে। গতিকে আমি জানিব পাৰোঁ নেকি যে পৰৱৰ্তী পৰ্যায়ত যেতিয়া অৱস্থা ভাললৈ আহিব তেতিয়া এই আন্তঃৰাষ্ট্ৰীয় খেলসমূহৰ কি হ'ব, ভৱিষ্যত কি হ'ব, বিশেষকৈ ফিফা মহিলা বিশ্বকাপ সন্দৰ্ভত? ফিফা মহিলা যিটো বিশ্বকাপ সেইটো অহা ফেব্ৰুৱাৰী মাহৰ পৰা অনুষ্ঠিত হ'ব বুলি তেওঁলোকে কৈছে। আমি তাৰ যিখিনি প্ৰাৰম্ভিক কাম কাজ আমি সেই প্ৰাৰম্ভিক কামখিনি প্ৰস্তুতি এতিয়া ৰাখিছোঁ। আমাৰ বিশেষকৈ আমাৰ যিটো মেইন ফিল্ড আছিলে সৰুজাই স্পৰ্টছ কমপ্লেক্স, ইন্দিৰা গান্ধী এথলেটিক ষ্টেডিয়াম আছে, সেইটো আমাৰ মূল খেলপথাৰ আছে। তাৰোপৰি আমাৰ প্ৰেক্টিচ গ্ৰাউণ্ড আছিলে নেহৰু ষ্টেডিয়াম আৰু এল এন আই পি আৰু আমাৰ যিটো চাই যিটো স্পৰ্টছ কমপ্লেক্স সেইটো আমাৰ যিটো প্ৰেক্টিচ গ্ৰাউণ্ড আছিলে। কিন্তু ইতিমধ্যে আমি দেখিছোঁ যে আমাৰ যিটো মূল গ্ৰাউণ্ড সেই মূল গ্ৰাউণ্ডত ইয়াত কোভিড কেয়াৰ চেণ্টাৰ হিচাপে সেইটো ইতিমধ্যে চৰকাৰে সেই কোভিড কেয়াৰ চেণ্টাৰ হিচাপে সেইটো চলাই আছে। আৰু ইয়াৰ উপৰিও আমাৰ যিটো এল এন আই পি যিটো ষ্টেডিয়াম আছে সেই ষ্টেডিয়ামটো আৰু নেহৰু ষ্টেডিয়ামটো কোভিড কেয়াৰ চেণ্টাৰলৈ ইতিমধ্যে ৰূপান্তৰিত কৰিছে। গতিকে আমি ইতিমধ্যে ফিফাক এই কথাটো জনাইছোঁ। তথাপিও আমাৰ ইয়াত যিখিনি যাৱতীয় কাম কাজ আছে আমি ইতিমধ্যে পি ডব্লিউ ডিপাৰ্টমেণ্টৰ লগত সেই সম্পৰ্কত যিখিনি তেওঁলোকৰ আঁচনি আছে সেই আঁচনিসমূহ আমি লৈছোঁ আৰু প্লেন ইষ্টিমেট আমি বনাইছোঁ আৰু অসম চৰকাৰক সেইখিনি দাখিল কৰিছোঁ। আৰু যদি ঠিকে থাকে তেতিয়াহ'লে আমি অক্টোবৰ মাহৰ পৰা
তেওঁলোকে কৈছে যে পিপাৰ কাৰণ আমাৰ যি লিগেচি প্ৰগ্ৰেম, সেই লিগেচি প্ৰগ্ৰেম তেওঁলোকে ইয়াত আৰম্ভ কৰিব। আৰু যদি সকলোখিনি ভালকে যায় তেতিয়াহ'লে মই ভাবিছো যে ফেব্ৰুৱাৰী মাহত তাতো ইয়াত অনুষ্ঠিত কৰিব পাৰিম, সেইটো আমি জাষ্ট আশাবাদী। হয় হয়, আমিও আশা কৰোঁ যে পৰিস্থিতি ভাললৈ আহক আৰু অসমত পুনৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেল অনুষ্ঠিত হওক। শেষত শ্ৰীযুত মিলি ডাঙৰীয়া, আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে এই সময়ছোৱাত, যোৱা বিগত সময়ছোৱাত ৰাজ্যখনৰ ক্ৰীড়া ক্ষেত্ৰৰ উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে গুৰুত্ব আৰোপ কৰিছে, খেলৰ উন্নয়নৰ সৈতে আন্তঃগাঁথনিৰ বিষয়টো জড়িত হৈ আছে, গতিকে আন্তঃগাঁথনিৰ উন্নয়নৰ বাবে আপোনালোকে কি পৰিকল্পনা গ্ৰহণ কৰিছে? আপোনালোকে জানে যে আমাৰ খেলো ইণ্ডিয়া গেমছ যি অনুষ্ঠিত হৈছে, সেই খেলো ইণ্ডিয়া গেমছত আমাৰ যিবোৰ আন্তঃগাঁথনি আমি প্ৰতিষ্ঠা কৰিছোঁ সেইখিনি ৱৰ্ল্ড ষ্টেণ্ডাৰ্ড। ইতিমধ্যে সেই কথা প্ৰত্যেকজন খেলুৱৈয়ে সেই কথা স্বীকাৰ কৰিছে। গতিকে ইয়াৰ উপৰিও আমি আমাৰ যিটো আন্তঃগাঁথনিৰ কাৰণে আপুনি গম পাব যে আমাৰ ডিব্ৰুগড়ৰ খনিকৰত 150 লাখ টকাৰ ব্যয়সাপেক্ষে এটা আমাৰ ভাৰত চৰকাৰৰ তৰফৰ পৰা এটা ক্ৰীড়া প্ৰকল্প তাত ইতিমধ্যে কাম কৰি থকা হৈছে। আৰু ইয়াৰ উপৰিও আমাৰ বিশেষকৈ আমি দুটা ডাঙৰ ডাঙৰ ষ্টেডিয়াম কাম ইতিমধ্যে আৰম্ভ কৰিছোঁ, যিটো ষ্টেট আৰ্ট অফ স্পৰ্টছ বুলি কয়, যিটো আমি সাৱতীত আৰম্ভ কৰিছোঁ আৰু লখিমপুৰ জিলাৰ সাৱতী আৰু শুৱালকুছিত আমি সেইটো আৰম্ভ কৰিছোঁ, আৰু এইটো কাম যোৱা বছৰৰ পৰা আৰম্ভ হৈছে। আৰু সেই দুটা যদি ক্ৰীড়া প্ৰকল্প যদি সম্পূৰ্ণ হয় তেতিয়াহ'লে অসমৰ মানুহে আৰু খেলৰ যিটো আন্তঃগাঁথনিৰ ক্ষেত্ৰত তেওঁলোকে বহুদূৰ আগবাঢ়ি যাব পাৰিব। হয়, আৰু শেষত আপুনি ৰাজ্যখনৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ সঞ্চালক হিচাপে খেলুৱৈ আৰু অভিভাৱকসকলক আপুনি কি বাৰ্তা দিব? মই খেলুৱৈ আৰু অভিভাৱকসকলক এইটোৱে বাৰ্তা দিব বিচাৰিছো যে খেল আমাৰ জীৱনৰ এটা ইণ্টিগ্ৰেল পাৰ্ট হোৱা উচিত, আৰু এজন যদি ভাল যদি খেলুৱৈ হয় তেওঁ সমাজক যথেষ্ট বৰঙণি আগবঢ়াব পাৰে। কাৰণ খেলৰ যিখিনি আমাৰ যোগেদি আমি যিবোৰ চৰিত্ৰ গঠন কৰোঁ সেই চৰিত্ৰসমূহে আমাক নিজকে এজন উপযুক্ত নাগৰিক হিচাপে গঢ়ি তোলাত আমাক যথেষ্ট সহায়ক হয়। মই পুনৰবাৰ সকলোকে মই আহ্বান জনাইছোঁ যে সেই যিটো একাগ্ৰতা, কষ্ট, সহিংসতা, ধৈৰ্য, সময় নিষ্ঠতা সেইখিনি আমি খেলৰ যোগে লাভ কৰিব পাৰোঁ, আৰু সেইখিনি আয়ত্ত কৰিলে আমি নিজকে এজন ভাল ব্যক্তি হিচাপে সমাজত প্ৰতিষ্ঠা কৰিব পাৰিম বুলি ভাবোঁ। শ্ৰীযুত মিলি ডাঙৰীয়া, আপুনি আমাক সময় দিলে তাৰ বাবে আপোনাৰ আপোনালৈ ধন্যবাদ। ধন্যবাদ। সংবাদ চলন্তিকা শুনিলে। আজিৰ সংবাদ চলন্তিকা প্ৰযোজনা কৰিলে মানস প্ৰতিম শৰ্মাই, সহযোগিতা আগবঢ়ালে মৰমী কাশ্যপ আৰু অপূৰ্ব মালীয়ে। পৰৱৰ্তী সংবাদ চলন্তিকা শুনিবলৈ পাব অহা দেওবাৰে আজিৰ এই একে সময়তে। নমস্কাৰ।